এতিয়া বস্তুটো চাওক, ইয়াত আপুনি এইটো আমাৰ কীবোৰ্ডটো দেখিছেনে বজাই হাতেৰে, তাৰ সেইটো চাইজটো কিমান হ'ব জানে? জানিবা এই এই বস্তুটো চাওক, এইটো জানিবা বেঞ্চটো, এই বেঞ্চটোৱে জানিবা তাৰ ভিতৰত ভৰাম। তাৰ এতিয়া জোখটো লৈ লওক, ফিটা আছে নাই আপুনি? জোখটো দি দিছোঁ মই, জোখটো কেনেকৈ হ'ব জানে? তাৰ ইয়াৰ পৰা ইয়ালৈ আপুনি ইয়াত ইয়াত লগাওক, ইমানটো 37 37 হৈছে ইমানটো। বহলটো এইটো এইটো এক বিটা, এইটো বহলটোত আপুনি এক বিটাৰ লগত আৰু 3 ইঞ্চি দিব, 3 আঙুল 11 11 হৈ গ'ল। এই 10 10 আৰু এইটো তাৰ যিটো ডেপ্থ হ'ব, ডেপ্থটো ইমানটো, তাৰমানে এই এই যে এই বস্তুটো আমি ভৰাম জানিবা, তাৰ এইটো বস্তু ইমানটো, চাৰি মানে ইমানটো হাতেৰে কিমান হয়, কাপোৰটো বস্তুটো এনেই হেৰি হ'লেও হৈ যাব, এনেকৈ চিলাই কৰি দিলেও হ'ব, এইটোনো আৰু কি কৰিব লাগিছে, এইটোতো কোনো বস্তু লৈ যাবৰ কাৰণে অন্য কাপোৰ দি দিলে হ'ব, তাত বহল কৰিবৰ কাৰণে, বহল কৰিবৰ কাৰণে অন্য এটা কাপোৰ দিলে হ'ব, এইটো কোনে চাব, সেইটো মোৰ দৰকাৰে নাই নহয়, বস্তুটো লৈ যাব পাৰিলে হৈ যায়। সেইটো বস্তুটো ইমান বহল দেই, ইমান বহলৰ পাছত তাৰপিছত আকৌ ইমানটো লাগিব নহয়, দুইফালে নালাগে, এফালে দিলে তাৰপৰা দেখিবলৈ ভাল হ'বই নালাগে নহয়, কোনো মতলবেই নাই বস্তুটো, নাই ভাল নেদেখাব, গম পাইছোঁ, বুজিছোঁ, সেইটো নকৰিলেও হ'ব, এটাকে জাষ্ট সোমাই যাব পাৰিলে হৈ যায়। সেইটো ইমানটো হ'ব ইয়াৰ পৰা, 1 2 3 4 আৰু ইমানটো, ইমানটো ইমানটো তাৰ ভিতৰত ৰছী লগাই ইয়াত হেৰি পাজামাৰ যেনেকৈ নাৰাটো থাকে, ভিতৰ নহয় ইয়াততো কিবা এটা কাপোৰ লগাবই লাগিব, কাৰণ বস্তুটো ইমানটো ওখটো, বস্তুটো ইমানটো ওখটো, তাৰমানে এইটো বস্তু এইটো এইটোৰে কাভাৰ জানিব, এইটো এইটো মোৰ বস্তুটোত, এইটো বস্তু ইয়াৰ পৰা ইয়ালৈ সেইটো জোখটো দি দিলোঁ, হয়নে নহয়, ইয়াৰ পৰা ইয়ালৈ জোখটো দি দিলোঁ এবিটা, এতিয়া এই এইটো যিটো বস্তু এইটো এইটো হৈছে ইমানটো, ইয়াৰ ভাগটো এইটো ভালে কিনে, এইটো এতিয়া এইটো এইটো ইয়াতকৈ অলপ ডাঙৰ আৰু ইমানটো ওখ, সেইকাৰণে অলপটো এক্সট্ৰা দিব লাগিব সোমাবৰ কাৰণে, আমি যোগ দিতাম না তো
নালাগিলে একদম মুখটো নহয় অলপ কান্ধটো লৈ ল'ব পৰা ৰছীটো দি পেলাই হয় ৰছীটো ডাঙৰকৈ দিলে হয় ফ্লাইটত লৈ যাবৰ কাৰণে প্লেনত সেইটো গধুৰ হ'লে আকৌ দিগদাৰ হ'ব না মোক দিয়ক উল্টা হোক
সদায় ওলোৱা সোমোৱা হৈ থাকিব তো
ঠিক আছে, ইয়াতকৈ নালাগেও, ইয়াতকৈ দরকারও নাই। ফার্স্ট ক্লাস, ফার্স্ট ক্লাস, বঢ়িয়া লাগিছে। তেখেতক মাতি দিয়ক, হৈ যাওক, হৈ গল বুলি কৈ দিয়ক। হৈ গল দেই, ধুনীয়া হৈ গল, দেখিছেনে? এইটো এইটোৱে লাগিছিলে। ইমানটো ইমানটো আর নালাগে, ইয়াতকৈ দরকার একদম বহিয়া। থ্যাংক ইউ দেই। ওচরে যাক, দুইজনের ফটো এখন বড় ধুনিয়া লাগছে, বড় ধুনিয়া লাগছে। এই এনেকা দেখাই দিয়ে কোলা, সেইটা তারপর সেইটা মানে রাতে ফিটিং করে কীবোর্ডটা এটা ভরাই পেলায় একটা ফটো লম বেলেগকে। দেই এফালে চক, দেখক দীঘলকে। এফালে চক দুইজনে, ভাল লাগিছে নহয়? থ্যাংক ইউ, থ্যাংক ইউ, থ্যাংক ইউ।